নমস্কাৰ আপোনাক বিগ ব্ৰেকিংলৈ স্বাগতম মই কৃপাঞ্চল আৰম্ভণিতে এটা ব্ৰেকিং নিউজ জনাইছো মিজোৰাম আৰু ছত্তীশগড়ৰ বিধানসভা নিৰ্বাচনৰ ভোটগ্ৰহণ যিহেতু 7 বজাৰ পৰা অব্যাহত আছে পুৱা 9 বজালৈ 17.18% ভোটদান সম্পন্ন কৰিছে ছত্তীশগড়ত 9.9% ভোটদান সম্পূৰ্ণ কৰিছে আপোনাক পাৰ্চেণ্টেজ আকৌ এবাৰ জনাইছো এই মুহূৰ্তলৈকে অৰ্থাৎ 9:09 বজালৈকে পাৰ্চেণ্টেজ কিমান ছত্তীশগড় আৰু মিজোৰামৰ ভোটগ্ৰহণৰ পুৱা 9 বজালৈ 17.18% ভোটদান সম্পন্ন কৰিছে আৰু আনফালে ছত্তীশগড়ত 9.9% ভোটদান সমাপন কৰিছে আৰু আমি আপোনাক জনাইছো যে এয়া 4 বজালৈকে অব্যাহত থাকিব এই ধাৰা মিজোৰাম আৰু ছত্তীশগড়ত অব্যাহত থাকিব আৰু এই মুহূৰ্তত আমি দেখুৱালো জোৰাম থাংগা তেখেতে প্ৰায় 2.5 ঘণ্টাৰ পাছত আহিছে আকৌ এবাৰ ভোট দিলে ভোটদান তেওঁলোকে তেওঁ সম্পন্ন কৰিলে সম্পন্ন কৰি তেখেতে মন্তব্য কৰিলে কেনেধৰণে তেওঁলোক আশাবাদী এইবাৰ এম এন এফে নিজাববীয়াকৈ পুনৰবাৰ চৰকাৰ গঠন কৰিবলৈ সক্ষম হ'ব এন ডি এৰ সৈতে তেওঁলোকৰ মিত্ৰতা আছে যদিও মিজোৰামৰ ক্ষেত্ৰত সুকীয়া তেওঁলোকে নিজাববীয়াকৈ আকৌ এবাৰ চৰকাৰ গঠন কৰিব পাৰিব বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য জোৰাম থাংগাই ইতিমধ্যে দিছে লগতে তেখেতে ভোটাধিকাৰ সাব্যস্ত কৰাৰ এই দৃশ্য আপোনাক দেখুৱাইছোঁ তেওঁ 7 বজাতে আহিছিল প্ৰথমতে ভোট দিবলৈ তেখেতে শাৰী পাতিছিল কিন্তু ই ভি এমৰ বিসংগতিৰ বাবে তেখেতে ভোটদান সাব্যস্ত কৰিব নোৱাৰিলে পৰৱৰ্তী সময়ত অৱশ্যে ভোটদান সম্পন্ন হোৱাৰ দৃশ্য আপোনাক দেখুৱাইছোঁ আৰু ইয়াৰ বয়োজ্যেষ্ঠসকলো আহিছে তেওঁলোকে সুন্দৰকৈ ভোটদান কৰিলে শেহতীয়াকৈ আমি আপোনাক শতাংশৰ হিচাপতো জনালোঁ আৰু বিষয়টো সংক্ৰান্তত আমি কথা পাতি যাম আমাৰ সৈতে এই মুহূৰ্তত ডেপুটি এডিটৰ নীলয় ভট্টাচাৰ্য আৰু ছিনিয়ৰ এছ'চিয়েট এডিটৰ পাৰ্থজ্যোতি বৰা দুয়োগৰাকীয়ে সংযুক্ত হৈছে পোনপটীয়া সম্প্ৰচাৰত আমি প্ৰথমতে নীলয় ভট্টাচাৰ্য আপোনাৰ ওচৰলৈ আহিছোঁ ইতিমধ্যে জোৰাম থাংগাই ভোটাধিকাৰ সাব্যস্ত কৰিলে আপুনি কৈছিল যদিহে সেয়া মিজোৰাম নহয় বেলেগ এখন ৰাজ্য হ'লহেঁতেন কথাবোৰ হয়তো অলপ বেলেগ হ'লহেঁতেন হয় এটা কথা কাৰণ যে জোৰাম থাংগাই ভোট দিয়াৰ পিছত বাহিৰলৈ ওলাই আহি যেতিয়া প্ৰেছক যেতিয়া তেখেতে নিজৰ বক্তব্য ৰাখিলে তেতিয়া কিন্তু তেখেত খুব কনফিডেণ্ট আছিলে তেখেত খুব আত্মবিশ্বাসী আছিলে তেখেতে কৈছে যে এককভাৱে এইবাৰ চৰকাৰখন তেখেতে আকৌ বহিব মিজোৰামত আকৌ জোৰাম থাংগাৰ নেতৃত্বাধীন চৰকাৰখন হ'ব তেখেতে কৈছিল লগতে এয়াও কৈছিলে যে মিজোৰামৰ ভোটাধিকাৰ যিসকল ভোটাৰ আছে ভোটাৰসকলে এটা চৰকাৰক দুবাৰকৈ সুযোগ দিয়ে সেইটোৰ ওপৰতো তেখেতৰ বিশ্বাস কিন্তু তাৰ লগতে তেখেতে কৈছে যে তেখেতে উন্নয়নৰ যিখিনি কাম কৰিছে মিজোৰামত লগতে কোভিডৰ সময়কালীনত যেনেকুৱাকৈ কাম কৰিছে সেই কাম নিশ্চয়কৈ ভোটাৰসকলে মনত ৰাখিছে আৰু সেইবাবেই এইবাৰ জোৰাম থাংগা বা জোৰাম থাংগা চৰকাৰখনক আকৌ দুনাই এবাৰ সুযোগ দিব চৰকাৰখন গঠন কৰিবলৈ লগতে কৈছে যে এন ডি এ যদিও ঘটক দল যদিও পাৰ্টনাৰ পাৰ্টি তথাপিও কিন্তু এককভাৱে চৰকাৰখন হ'ব আৰু কংগ্ৰেছৰ যিসকল কংগ্ৰেছে যিবোৰ দাবী কৰিছে সেই দাবীবোৰ এই ভোটাৰ ৰাইজে আজি কিন্তু সেই সকলো দাবী নিশ্চিত কৰিব আৰু জোৰাম থাংগাৰ পক্ষেই থাকিব দুটা দ্বিতীয় কথাটো হ'ল যে আজি এই এই 5 ৰাজ্যৰ নিৰ্বাচনৰ আজি প্ৰথম পৰ্যায়ত যি ছত্তীশগড় আৰু মিজোৰামৰ যি নিৰ্বাচন হৈছে এয়া হৈ গ'ল 2024ৰ ছেমি ফাইনেল বহু 24ত কেনেকৈ ৰাইজে কি ধৰণে ভোট কৰিব বা কি ধৰণে এটা এটা ছবি হ'ব 2024ত বহু নিৰ্ভৰ কৰিব এই 5 ৰাজ্যৰ নিৰ্বাচনৰ যি ফলাফল তাৰ ওপৰত আপোনাৰ সৈতে আকৌ সংযুক্ত হ'ম আমি কথা পাতি যাম পাৰ্থজ্যোতি বৰাও যিহেতু আছে পাৰ্থজ্যোতি বৰাৰ ওচৰলৈ আহিছোঁ পাৰ্থজ্যোতি বৰা ইতিমধ্যে তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে জোৰাম থাংগাই যিখিনি কথা নীলয় ভট্টাচাৰ্যই ফঁহিয়াই কৈছে আপোনাৰ ওচৰলৈও আহিছোঁ কৃপাঞ্জল মোৰ পিছলৈ এখন ভিডিঅ' ৱাল আৰু ভিডিঅ' ৱালত এখন মিজোৰামৰ মানচিত্ৰ মিজোৰামৰ মানচিত্ৰখনত দৰ্শকে যদি দেখা পাইছে মিজোৰাম মানচিত্ৰখনত যিবোৰ সেউজীয়া ৰঙৰ সমষ্টি সেউজীয়া ৰঙৰ সমষ্টিসমূহ হৈছে এম এন এফৰ অৰ্থাৎ 2018 চনৰ এম এন এফে 26খন আসন জয়লাভ কৰিবলৈ সক্ষম হৈছিল 37% ভোটেৰে আৰু জেড পি এমৰ কথা বাৰম্বাৰ উল্লেখ হৈছে জেড পি এমে 8.5% ভোট পাইছিলে 8.5% ভোট পাই 8খন আসন লাভ কৰিবলৈ সক্ষম হৈছিল 2018ৰ কথা কৈ আছোঁ কংগ্ৰেছে কিন্তু 30% আসন ভোট শ্বেয়াৰ পায়ো 30% ভোট তেওঁলোকে লাভ কৰা স্বত্তেও তেওঁলোকে মাত্ৰ 5খন আসন লাভ কৰিবলৈ সক্ষম হৈছিল কাৰণ মূল প্ৰতিদ্বন্দ্বিতা তেওঁলোকৰ এম এন এফৰ সৈতে হৈছিল আৰু এম এন এফে যিহেতু 37% ভোট পাইছিলে ভোট পাই প্ৰথম স্থানত আছিলে সেই কংগ্ৰেছ যিহেতু দ্বিতীয় স্থানত থাকিবলগীয়া হৈছিলে কংগ্ৰেছৰ ভোট শ্বেয়াৰ অধিক হোৱা স্বত্তেও 30% হোৱা স্বত্তেও 5খন আসনত তেওঁলোক সীমিত হৈ থাকিবলগীয়া হৈছিলে এতিয়া এটা মিজোৰামৰ যিহেতু নিৰ্বাচন আমি বাৰম্বাৰ কথা পাতি আছোঁ মিজোৰামৰ নিৰ্বাচন মূলসূঁতিৰ ভাৰতবৰ্ষৰ আন ৰাজ্যৰ নিৰ্বাচনতকৈ পৃথক বা উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহতকৈ পৃথক এতিয়া কেনেকৈ পৃথক আপুনি অসম
অসম ত্রিপুরা অরুণাচল মণিপুরের কথা লৈ চাওক সেই রাজ্যসমূহ বিদেশৰ পৰা প্ৰবজিত হোৱা অবৈধ প্ৰবজন এটা নির্বাচনী ইস্যু আজি প্ৰাণ হয় 70-80 দশকৰ পৰা ইস্যুটো সেইকেইখন রাজ্যত ইস্যুটো কেনেকৈ উপস্থাপন হয় রাজনৈতিক দলসমূহে বিচাৰে বিদেশী মুক্ত হওক প্রবজিত বিদেশী সকল সেই রাজ্য ত্যাগ কৰি আন স্থানলৈ যাওক বা স্বদেশলৈ ঘূৰি যাওক বাংলাদেশ বা মিয়ানমাৰলৈ ঘূৰি যাওক এতিয়া মিজোরামৰ বেলিকা কওঁ মিজোরামত বিদেশীসকলক অবৈধভাৱে প্ৰবজিত সকল বিদেশীসকলক মানৱীয় দৃষ্টিকোণেৰে আশ্ৰয় দিয়াটোক সমৰ্থন যিগৰাকী যিটো ৰাজনৈতিক দলে কৰিছে MNF সেইটো ৰাজনৈতিক দলে হৈছে MNF ইয়াত প্ৰশ্ন হয় কিয় কৰিছে কথাটো হৈছে ম্যানমাৰৰ পৰা প্ৰবজিত লোকসকল হৈছে চীন মূলৰ লোক অৰ্থাৎ স্বনৃগোষ্ঠীয় লোক মিজো চীন কুকি সেইসকল একেটা নৃগোষ্ঠীয় থালৰ লোক ম্যানমাৰৰ পৰা চীনসকল প্ৰবজিত কৰিছে ম্যানমাৰত যিহেতু ৰাজনৈতিক অস্থিৰতা এই সময়ত পৰিলক্ষিত সাম্প্ৰতিক সময়ত পৰিলক্ষিত হৈছে চীনসকল প্ৰবজিত হৈছে মণিপুৰত যি সংঘৰ্ষ হৈছিল মেইটি আৰু কুকিৰ মাজত কুকিসকলে মিজোৰামলৈ পলায়ন কৰাৰ পৰিস্থিতি উদ্ভৱ হৈছিলে অনুৰূপ ধৰণে বাংলাদেশৰ পৰাও বাংলাদেশৰ হয় কথাখিনি পাতি যাম আমি এটা দৃশ্য দেখুৱাইছোঁ এই মুহূৰ্ততে সেই দৃশ্য সুলভ হৈছে এই দৃশ্যটো চাওক মিজোৰামৰ বিধানসভা নিৰ্বাচনত এগৰাকী 101 বছৰীয়া বৃদ্ধই ভোট দিছে সেয়া দৃশ্য আপোনাক ইতিমধ্যে আমি দৃশ্য দেখুৱাই গৈছিলোঁ যে কেনেকৈ তেওঁলোকে যদি গাড়ীত উঠিব পৰা নাই তেওঁলোকক গাড়ীত উঠাই দিয়াৰ ব্যৱস্থা কৰা হৈছে ইয়াত পানীৰ ব্যৱস্থা কৰা হৈছে বহিবলৈ সুকীয়া ব্যৱস্থা কৰি দিয়া হৈছে অতি শান্তিপূৰ্ণভাৱে এইসমূহ দৃশ্যই কিন্তু এতিয়া দৃষ্টি আকৰ্ষণ কৰিছে এইসমূহ দৃশ্য পৃথক যদিও অসমতো দেখা যায় বা অন্যান্য ৰাজ্যতো এনেধৰণে বৃদ্ধসকলে আহি ভোটদান সাব্যস্ত কৰা দেখা যায় ভোটাধিকাৰ সাব্যস্ত কৰা পৰিলক্ষিত হয় মিজোৰামত তাৰ ব্যতিক্ৰম হোৱা নাই পাহাৰীয়া ৰাজ্যখনত মিজোৰাম বিধানসভাত এয়া 101 বছৰীয়া এগৰাকী বৃদ্ধাই তেখেতে ভোট দিবলৈ আহিছে বৃদ্ধগৰাকীয়ে ভোট দিবলৈ আহিছে সঁচাকৈয়ে যিহেতু পাৰ্চেণ্টেজৰ কথা যদি আমি পাতোঁ নীলয় ভট্টাচাৰ্যৰ ওচৰলৈ যদি যাওঁ আমি সেই আৰম্ভণিৰ পৰা 2008 চনলৈকে যদি 2018 চনলৈকে যদি চাবলৈ যোৱা যায় নীলয় তেতিয়াহ'লে ভোটদান সাব্যস্ত কৰাৰ যি শতাংশ সেয়া দ্ৰুপত ৰূপে বৃদ্ধি পাই গৈ আছে নিশ্চয় আমি এই বিষয়টোক লৈ কথা পাতি যাম এই মুহূৰ্তত আমি মিজোৰাম সীমান্তলৈ যাব বিচাৰিছোঁ অনিৰুদ্ধ লস্কৰ আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছে অনিৰুদ্ধ আপোনাৰ ওচৰলৈ আহিছোঁ এই মুহূৰ্তত ভোটাধিকাৰ সাব্যস্ত কৰি থকা গৈছে আপোনাৰ হাতত শতাংশৰ হিচাপ আছে যদি আমি সেয়াও জানিম আজি ৰাতিপুৱাৰ পৰা যেতিয়া আৰম্ভ হৈছে কিন্তু মিজোৰাম আমি জানো যে ৰাতিপুৱা 5টা-6টালৈ বজাৰ জাম হৈ যায় ৰাস্তা ঘাট জাম হৈ যায় ইয়াতে এই এইটো কাষ্টম ইয়াৰ যে ৰাতিপুৱাই চব আৰম্ভ হৈ যায় আৰু সন্ধিয়াৰ ভিতৰত চব শেষ হৈ যায় এই এনেদৰে চলি থাকিব আৰু বেছি টাইম নাই আৰু যিমানখিনি বুথত এতিয়া মই গভৰ্ণমেণ্ট প্ৰাইমাৰী স্কুল ভাইৰাংকিৰ এটা স্কুলত আছোঁ য'ত 600 কিমান ভোটাৰ্ছ আছে 12টাৰ ভিতৰতে শেষ হৈ যাব কিন্তু মানুহবিলাক আহি আছে ৰাতিপুৱাৰ পৰা আহিছে এতিয়াও মই আছোঁ দেখিব পাৰে ইয়াতে ধুনীয়াকৈ চিষ্টেম কৰা হৈ দিছে বেঞ্চ পাতি দিয়া হৈছে মানুহবিলাক আহি আছে ভোট কৰি যাব কিন্তু পাৰ্চেণ্টেজ অলপ পিছত আমি গম পাই যাম ৰিটাৰ্ণিং অফিচাৰ ছাৰলৈৰ লগতো মই কথা পাতিছোঁ দি দিব কিন্তু এতিয়া ভোটদান চলি আছে আৰু শান্তিপূৰ্ণভাৱে চলি আছে এই এই ছাৰলৈ কনষ্টিটুৱেঞ্চি য'ত মই আছোঁ নিশ্চয় আৰু সেয়া শান্তিপূৰ্ণ পৰিৱেশ আমি দেখুৱাই যাম এনেধৰণে আপোনালোকৰ সৈতে সংযুক্ত হৈ থাকিম অনিৰুদ্ধ লস্কৰ আমাৰ সৈতে নীলয় ভট্টাচাৰ্যও থাকিব সমান্তৰালকৈ পাৰ্থজ্যোতি বৰাও থাকিব আমি কথা পাতি যাম বিষয়টো সংক্ৰান্তত আটাইকেইগৰাকীকে আমি কিছু সময় ৰাখিছোঁ লাইনত এটা বিৰতি লৈছোঁ ভিতৰতে অন্যতম প্ৰদূষিত চহৰ এখন দিল্লীত শীত নমাৰ লগে লগে কেনেকুৱা এটা পৰিৱেশৰ সৃষ্টি হয় এই প্ৰায় নৱেম্বৰ অক্টোবৰ মানৰ পৰা আমি সেয়া অৱগত বিগত কিছু বছৰ ধৰি সেয়া আমি দেখি আহিছোঁ কিন্তু দিল্লীৰ লগতে ভাৰতৰ আন কেইবাখনো চহৰ গোটেই বিশ্বৰ ভিতৰতে বায়ু প্ৰদূষণৰ ক্ষেত্ৰত একেবাৰে ভয়ানক কেটেগৰীত থকা বুলি প্ৰকাশ কৰা হৈছে অৰ্থাৎ এতিয়া কেৱল দিল্লীয়ে গেছ চেম্বাৰ হৈ থকা নাই দিল্লীৰ উপৰিও দেশৰ আন দুখন গুৰুত্বপূৰ্ণ চহৰ কলকাতা আৰু মুম্বাইতো সমানেই বাঢ়িছে বায়ু প্ৰদূষণৰ মাত্ৰা আৰু এই চহৰ দুখনো গোটেই বিশ্বৰ ভিতৰতে অন্যতম বায়ু প্ৰদূষণৰ ক্ষেত্ৰত অন্যতম পলিউটেড প্ৰদূষণৰ চহৰ হিচাপে বিবেচিত হৈছে আৰু সেইখিনি কথা প্ৰকাশ কৰিছে এটি ছুইচ এয়াৰ কোৱালিটি জোখা এটা সংস্থা IQ Air
আজি যোৱা তিনিদিন চাৰিদিন ধৰি দিল্লীবাসীয়ে শোৱা পাতি এৰিছে এটা সম্পূৰ্ণৰূপে ধুঁৱলিকলি পৰিৱেশ এটাৰ মাজত, একেবাৰে ধোঁৱা বা একেবাৰে ধূলিময় পৰিৱেশ এটা, আৰু এয়া বিগত কিছু বছৰ ধৰি এই ধৰণৰ এটা পৰিৱেশ অব্যাহত আছে। আৰু এতিয়া কেৱল দিল্লীয়েই নহয়, দিল্লীত শেহতীয়াকৈ যি এ কিউ আই এয়াৰ কোৱালিটি ইণ্ডেক্স, সেয়া প্ৰায় 500 আশে পাশে আছে। বিভিন্ন ঠাইত সেয়া 500 ঘৰ অতিক্ৰম কৰিছে, ক'ৰবাত 490 আশে পাশে আছে। এই ধৰণৰ এটা যি অত্যন্ত ছিভিয়াৰ কেটেগৰীত পৰে, অৰ্থাৎ ইয়াত যদি মানুহে উশাহ নিশাহ লয় তেনেহ'লে স্বাভাৱিকতে সেই লোকসকল তেওঁলোকৰ বিভিন্ন ধৰণে তেওঁলোক আক্ৰান্ত হ'ব পাৰে, সেয়া হাওঁফাওঁৰ ৰোগত তেওঁলোক আক্ৰান্ত হ'ব পাৰে। কিছু কিছু লোকৰ উশাহ নিশাহ লোৱাত তেওঁলোক অসুবিধাৰ সন্মুখীন হয়, চকু জ্বলা পোৰা কৰিছে, আৰু বিশেষকৈ কণ কণ শিশুসকল, সৰু ল'ৰা ছোৱালীৰ পৰা আৰম্ভ কৰি যিসকল ৰুগীয়া বা যিসকল বয়োজ্যেষ্ঠ নাগৰিক, তেওঁলোকৰ ক্ষেত্ৰত পৰিস্থিতি বা স্বাস্থ্যৰ অৱনতি তেওঁলোকৰ ক্ষেত্ৰত অধিক হৈছে। 10 নৱেম্বৰলৈকে স্কুল বন্ধ দিয়া হৈছে আৰু ক্লাছ 6 ষষ্ঠ শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীলৈকে অনলাইন ক্লাছেছ এতিয়া আৰম্ভ কৰিবলৈ কোৱা হৈছে। আৰু ছুইচ সেই কোম্পানীটোৱে যি তথ্য দিছে, শেহতীয়াকৈ কেৱল দিল্লীয়েই নহয়, মুম্বাই আৰু কলকাতাৰো বায়ু যথেষ্ট দূষিত হৈছে। দিল্লীৰ ওচৰ চুবুৰীয়া, দিল্লী বা এন চি আৰৰ ওচৰতে থকা কেইখনমান চহৰ, গ্ৰেটাৰ নয়দাই কওক বা গাজিয়াবাদ বা নয়দাৰ কথাই যদি আমি কওঁ, এই কেইখন চহৰতো দেখা গৈছে এয়াৰ কোৱালিটি ইণ্ডেক্সৰ অত্যন্ত ছিভিয়াৰ কেটেগৰী, আৰু প্ৰায় 490 আশে পাশে আছে ইয়াত এ কিউ আই। তেনে পৰিপ্ৰেক্ষিতত ইয়াতো সেই একেধৰণে উশাহ নিশাহ লোৱাত বিশেষকৈ এটা অসুবিধাৰ সন্মুখীন হৈছে, আৰু এই বায়ু প্ৰদূষণৰ এই ধৰণৰ হাৰ এটা অনাগত আৰু কিছুদিনলৈকে চলিব বুলিয়ে কোৱা হৈছে। অৰ্থাৎ ইয়াৰ পৰা সকাহ সোনকালেই পোৱাটো হয়তো কঠিন হ'ব। এ কিউ আই এয়াৰ কোৱালিটি ইণ্ডেক্সৰ যিখিনি মাত্ৰা 0-50 সেয়া তেনেকুৱা মাত্ৰাত যদি থাকে বা তেনেকুৱা এটা হিচাপত সংখ্যাত যদি থাকে, তেনেহ'লে সেই বায়ু বা সেই এয়াৰ কোৱালিটি গুড কেটেগৰীত পৰে। কিন্তু তাৰ উপৰিও যদি এ কিউ আই 51-100 থাকে, সেয়া ছেটিছফেক্টৰী কেটেগৰী। 101-200 যদি থাকে, সেয়া মডাৰেট কেটেগৰী। আৰু মডাৰেট কেটেগৰী হোৱা মানে শ্বাস প্ৰশ্বাসজনিত কিছু অসুবিধাৰ সৃষ্টি হ'ব পাৰে ইয়াৰ পিছত। এইবাৰ আমি ছত্তীশগড়ৰ ভোটগ্ৰহণৰ প্ৰক্ৰিয়া আপোনাক জনাব লৈছোঁ। প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ যিহেতু হৈছে, দুটা পৰ্যায়ত নিৰ্বাচনৰ ভোটগ্ৰহণ হ'ব ছত্তীশগড়ত। আজি 20 সমষ্টিত অনুষ্ঠিত হৈছে ভোটগ্ৰহণ। পুৱা 7 বজাৰ পৰা আৰম্ভ হৈছে ভোটগ্ৰহণ। 17 নৱেম্বৰত অনুষ্ঠিত হ'ব দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণ। 70 সমষ্টিত এই ভোটগ্ৰহণ অনুষ্ঠিত হৈ আছে। মুঠ 90 আসনৰ বাবে এই ভোটগ্ৰহণ প্ৰক্ৰিয়া অব্যাহত আছে। 3 ডিচেম্বৰত ঘোষণা কৰা হ'ব নিৰ্বাচনৰ ফলাফল। প্ৰথম পৰ্যায়ত মুঠ প্ৰতিদ্বন্দ্বীৰ সংখ্যা হৈছে 223। প্ৰথম পৰ্যায়ত মুঠ মহিলা প্ৰাৰ্থীৰ সংখ্যা হৈছে 25। প্ৰথম পৰ্যায়ত ভাগ্য নিৰ্ধাৰণ হ'ব পূৰ্বৰ মুখ্যমন্ত্ৰী ৰমন সিঙৰ। ৰাজনন্দগাঁও সমষ্টিৰ প্ৰাৰ্থী ৰমন সিং, চিত্ৰকূট সমষ্টিত ভাগ্য নিৰ্ণয় হ'ব দীপক বেইজৰ, ছত্তীশগড় প্ৰদেশ কংগ্ৰেছৰ সভাপতি দীপক বেইজ। দ্বিতীয় পৰ্যায়ত ভোটগ্ৰহণ হ'ব 70 আসনত। দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণ 17 নৱেম্বৰত অনুষ্ঠিত হ'ব। অনুসূচিত জনজাতিৰ বাবে সংৰক্ষিত আসন হৈছে ইয়াত 29। ছত্তীশগড়ত অনুসূচিত জাতিৰ বাবে সংৰক্ষিত আসন হৈছে 10। ছত্তীশগড়ৰ মুঠ ভোটাৰৰ সংখ্যা 1,94,09,000। তাৰ ভিতৰত মহিলা ভোটাৰৰ সংখ্যা হৈছে 97,26,415। ইয়াৰ বিপৰীতে পুৰুষ ভোটাৰৰ সংখ্যা যদি চাবলৈ যোৱা যায়, তেতিয়াহ'লে 97,27,594। ইয়াৰ ভিতৰত বিশেষভাৱে সক্ষম ভোটাৰ হৈছে 1,46,981। তৃতীয় লিংগৰ ভোটাৰ 811। মুঠ ভোটকেন্দ্ৰৰ সংখ্যা হৈছে ছত্তীশগড়ৰ প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণত 23,907। কংগ্ৰেছৰ মুখ্যমন্ত্ৰী পদৰ প্ৰাৰ্থী হৈছে ভূপেশ বাঘেল, বিজেপিৰ মুখ্যমন্ত্ৰী পদৰ প্ৰাৰ্থী হৈছে নাৰায়ণ চান্দেল। আৰু এই মুহূৰ্তত আমি আপোনাক ছত্তীশগড়ৰ পৰা শেহতীয়া পৰিৱেশৰ বিষয়ে জানিব বিচাৰিম। সতীৰ্থ সাংবাদিক যুগল তিৱাৰীয়ে আমাক আৰু অধিক জনাব। 7 বজে वोटिंग शुरू हो चुकी है और जिला मुख्यालय से लगे हुए ग्रामीण इलाकों में भारी संख्या में मतदाता मतदान के लिए पहुंच रहे हैं। हालांकि विधानसभा चुनाव को लेकर माओवादियों ने बहिष्कार जरूर किया था, लेकिन उसके बावजूद यहां भारी संख्या में यहां मतदान करने के लिए लोग
पहुंच रहे हैं। खास करके महिलाओं की संख्या काफी ज्यादा है, लंबी लाइन लगी हुई है। जैसे कि आप देख सकते हैं कि पुरुष से ज्यादा महिलाएं यहाँ पहुंच रही हैं, सुबह से अपना घर का कामकाज को छोड़कर यहाँ पर मतदान करने सबसे पहले पहुंच रही है। और बुजुर्ग महिला हो चाहे युवतियां हो, भारी संख्या में मतदान के लिए पहुंच रही है। अपने दूधमय बच्चों के साथ में महिलाएं यहाँ मतदान के लिए पहुंच रही है। काफी उत्साह देखने को मिल रहा है। नक्सल प्रभावित क्षेत्र होने के बावजूद भी सुकमा जिले में मतदान को लेकर ग्रामीण इलाकों में काफी संख्या में लोग मतदान के लिए पहुंच रहे हैं। लोगों में काफी जागरूकता आई है, जिसके चलते इस बार मतदान जो है काफी हो रहा है। और हम इस वक्त खड़े हैं, जैसे आप देख पा रहे हैं कि कितनी संख्या में यहाँ पर महिलाएं हैं, पुरुष हैं, भारी संख्या में यहाँ पर पहुंच रहे हैं। और सुबह से यहाँ बताते हैं कि 5:30-6 बजे से यहाँ पर आने ग्रामीण शुरू हो गए थे। अभी जो है बहुत ज्यादा भीड़ हो चुकी है यहाँ पर। यही हाल करीब करीब कुंटा विधानसभा के लगभग हर मतदान केंद्रों का है। सतीश चांडक, News18 सुकमा। সেয়া ছত্তিশগড় বিধানসভা নির্বাচনের পাশত আমি এবার মিজোরাম বিধানসভা নির্বাচনের খবর আপনার জানাবলে লৈছো। মিজোরাম বিধানসভা নির্বাচনত যেহেতু এই মুহূর্তত 101 বছরীয়া এগারী বৃদ্ধক আমি দেখাইছিলাম, তখনও ভোট দিবলে আহিছে। বয়োজ্যেষ্ঠরপর আরম্ভ করে যুবক যুবতী সকলে শাড়ি পাতি শৃঙ্খলাবদ্ধভাবে ভোটদান সাব্যস্ত করেছে। এই দৃশ্যে সকলকে প্রেরণা যোগাইছে, কারণ 1998 চনেরপর 2018 চনলৈকে ভোটদানের প্রক্রিয়া পূর্বর তুলনায় প্রতি বছরে প্রতিবারে নির্বাচনের সময় বৃদ্ধি পাই গেছে। মিজোরাম নির্বাচনের মহিলা ভোটারের সংখ্যা হচ্ছে 439,026। আমি পরিসংখ্যা আপনার আনফালে গ্রাফিক্যালি দেখাই গেছ। বিজু কুমার ডেকা আর সঞ্জয় বরাই আরম্ভণির দিনটোরপর নির্বাচনের প্রচারের দিনটোরপর এটা ভোটগ্রহণ কার্যালয়কে আটাইখানি দেখাই গেছে। শেহতীয়াক জোরাম থাঙ্গাও ভোট দিলে। আপনার ওসর আছো বিজু কুমার ডেকা, আকবার আপনার আরো পরিবেশের বিষয়ে জানি। ইতিমধ্যে পার্সেন্টেজ হয়তো বৃদ্ধি পাইছে ভোটদানের? হয় কৃপাঞ্জল, এই মুহূর্তত কব বিচাৰিম যে পাৰ্চেণ্টেজৰ ক্ষেত্ৰত যিখিনি আমি আগতেও অনুমান কৰিছিলো যে 2018ৰ যি নিৰ্বাচন অনুষ্ঠিত হৈছিল 81.something আছিল পাৰ্চেণ্টেজ, এতিয়া এইবাৰ ভোটাৰ টাৰ্ণআউটটো এই মুহূৰ্তলৈকে দেখা গৈছে যে 17.21% বাজিছে। 10:20 অতিক্ৰম কৰিছে, 7 বজাৰ পৰা এতিয়া 10:20 হৈছে। এই মুহূর্তলৈকে আমার হাতত যেখানে তথ্য আছে যে 17.21% ভোটারে ইতিমধ্যে মিজোরামত ভোটাধিকার সাব্যস্ত করেছে। ইয়ার পর একটা কথা স্পষ্ট হয় যে বিগত বর্ষর তুলনায় যে ধরনের ভোটর হার আছিল বিগত তার তুলনায় এবার বৃদ্ধি হওয়ার পূর্ণ সম্ভাবনা আছে। আর এই আশা এয়ার সচেতন রাইজ আর বিশেষত মিজোরাম পিপুলস ফোরাম যেটু আসলে গোটেই মিজোরামের নির্বাচন সুস্থ নিকা স্বচ্ছভাবে পরিচালনা করার ক্ষেত্রত ব্যবস্থা গ্রহণ করে আছে। সেই ফোরামেও আশা করেছে যে এবার যা বছর যাবারের তুলনায় এবার ভোটাধিকার হার বৃদ্ধি পাব। আর এয়া আমি আইজল ইস্ট টু সমষ্টির বিজু কুমার ডেকা কিছু সময় আপনার লাইনত রাখিছো। একটা ডাঙর খবর ছত্তিশগড়ের আহিছে। আনফালে এয়া ভোট গ্রহণ প্রক্রিয়া, আনফালে ছত্তিশগড়ত IED বিস্ফোরণের খবর। নির্বাচন চলি থাকার সময়তে বিস্ফোরণের ঘটনা সংঘটিত হয়েছে, এগারী জওয়ান আহত হয়েছে। এই মুহূর্ত ছত্তিশগড়ের আপনাকে ডাঙর খবর জানাইছো। ছত্তিশগড়ত পুনের IED বিস্ফোরণ হওয়ার খবর আছে, নির্বাচন চলি আছে। আনফালে আমি নির্বাচনের শেহতীয় আপডেট আপনার জানাইছিলো, আর সেই সমান্তরালক বিস্ফোরণের ঘটনা সংঘটিত হয়েছে, এগারী জওয়ান আহত হয়েছে। ইতিমধ্যে তাত উদ্ধারকারী দল উপস্থিত হয়েছে, প্রশাসনের লোক তাত উপস্থিত হয়েছে, অগ্নি নির্বাপক বাহিনীর লোক তাত উপস্থিত হয়েছে। ততাতয়াকৈ নিরাপদ স্থানলৈ লোকসকলক লৈ যোৱাৰ ব্যৱস্থা কৰিছে। কিন্তু ছত্তিশগড়ত IED বিস্ফোরণের খবর সংঘটিত হয়েছে, কুটাঘাটৰ ঘটনা সংঘটিত হৈছে। কোনো দুষ্কৃতিকারী এই কুটাঘাট সংঘটিত কৰিছে নে ইয়াত আন কোনো শক্তি জড়িত হৈ আছে, সেই কথা এতিয়ালৈকে জানিব পৰা হোৱা নাই। আৰক্ষীয়ে বিষয়টোক লৈ তদন্ত অব্যাহত ৰাখিছে, অতিরিক্ত আৰক্ষী বাহিনীক মোতায়েন কৰা হৈছে। নির্বাচন চলি থকাৰ সময়ত বিস্ফোরণের ঘটনা সংঘটিত হৈছে। এফালে আমি দেখুৱাইছো যথেষ্ট শান্তিপূর্ণভাবে মিজোরামের নির্বাচন চলি আছে, আনফালে ছত্তিশগড়ের এয়া একটা অপ্রীতিকর ঘটনার খবর। IED বিস্ফোরণ হয়েছে ছত্তিশগড়ত, নির্বাচন চলি থাকার সময়ত এগারী জওয়ান আহত হয়েছে এই IED বিস্ফোরণত।
আৰু আমি পৰৱৰ্তী সময়তো দেখুৱাই যাম ছত্তীশগড়ৰ কংকেৰত আইডি বিস্ফোৰণ হৈছে। ছত্তীশগড়ৰ কংকেৰত ভোট গ্ৰহণ চলি আছিল, ভোট গ্ৰহণৰ সময়তে কুটাঘাতমূলক ঘটনা সংঘটিত হৈছে, বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছে, এগৰাকী জোৱান আহত হৈছে, সামান্য পৰিমাণে তাত থকা লোকসকল আহত হোৱা বুলি জানিব পৰা গৈছে, তেওঁলোকক প্ৰাথমিক চিকিৎসা কৰোৱা হৈছে, আহত জোৱানগৰাকীক ততাতৈয়াকৈ হাস্পতালত ভৰ্তি কৰোৱা হৈছে, অগ্নি নিৰ্বাপক বাহিনীৰ বাহন তাত উপস্থিত হৈছে। ছত্তীশগড়ত অপ্ৰীতিকৰ ঘটনা সংঘটিত হৈছে ভোট গ্ৰহণৰ মাজত, পুনৰ এটা আইডি বিস্ফোৰণ হৈছে ছত্তীশগড়ৰ কংকেৰত, ইতিমধ্যে আৰক্ষী প্ৰশাসনৰ লোক তাত উপস্থিত হৈছে, এগৰাকী জোৱান আহত হোৱাগৰাকীক ততাতৈয়াকৈ হাস্পতালত ভৰ্তি কৰোৱা হৈছে। আৰু যাতে কোনো অপ্ৰীতিকৰ ঘটনা সংঘটিত নহয় তাৰ বাবে ইতিমধ্যে টহল দিয়া হৈছে, অতিৰিক্ত নিৰাপত্তাৰক্ষী লোকক মোতায়েন কৰা হৈছে, প্ৰচাৰৰ মাজতো যাতে কুটাঘাত নহয় তাৰ বাবে যথেষ্ট বেছি পৰিমাণে প্ৰশাসন তৎপৰ হৈছিল, ভোটগ্ৰহণৰ সময়ত যাতে কোনো ধৰণৰ অপ্ৰীতিকৰ ঘটনা সংঘটিত নহয় তাৰ প্ৰতি তেওঁলোক সস্তভ হৈছিল। কালিও এটা বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছিল, আজিও এটা ভোটগ্ৰহণৰ সময়ত বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছে। ছত্তীশগড়ত ধাৰাবাহিকভাৱে আইডি বিস্ফোৰণৰ ঘটনা সংঘটিত হৈ গৈছে। নিৰ্বাচন চলি থকাৰ মাজত, নিৰ্বাচনৰ ভোটগ্ৰহণৰ মাজত অপ্ৰীতিকৰ ঘটনা, ধাৰাবাহিক অপ্ৰীতিকৰ ঘটনা, ধাৰাবাহিক বোমা বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছে। আজি ভোটগ্ৰহণৰ সময়ত বিস্ফোৰিত হোৱা এই বোমাটোৰ ফলত, আই ডি বিস্ফোৰণটোৰ ফলত এগৰাকী জোৱান আহত হৈছে, সামান্য পৰিমাণে কেইবাগৰাকীও লোক আহত হৈছে। বিষয়টোক লৈ তৎপৰতা বৃদ্ধি পাইছে, ইতিমধ্যে অতিৰিক্ত আৰক্ষী বাহিনী উপস্থিত হৈছে, তাত মোতায়েন কৰা হৈছে, গিজ গিজাই আছে এই মুহূৰ্তত কংকেৰত, কিন্তু ছত্তীশগড়ৰ কংকেৰত আই ডি বিস্ফোৰণ হৈছে। ৰাজ্যখনত ধাৰাবাহিকভাৱে দুটাকৈ বিস্ফোৰণ সংঘটিত হোৱাৰ ঘটনা, কালিও এটা ঘটনা সংঘটিত হৈছিল পিছবেলা, আৰু আজিও আন এটা আই ডি বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছে। আকৌ মিজোৰামৰ খবৰৰ মাজলৈ আহিছোঁ। মিজোৰামত কিন্তু শান্তিপূৰ্ণভাৱে অব্যাহত আছে ভোটগ্ৰহণ প্ৰক্ৰিয়া সাত বজাৰ পৰা। ছত্তীশগড়ত তাৰ বিপৰীতে ধাৰাবাহিকভাৱে আই ডি বিস্ফোৰণৰ খবৰ সংঘটিত হৈছে, কালি এটা আজি এটা। আনফালে এয়া মিজোৰামৰ দৃশ্য আপোনাক দেখুৱাইছোঁ, অতি শান্তিপূৰ্ণভাৱে ভোটদান প্ৰক্ৰিয়া অব্যাহত আছে। এগৰাকী 101 বছৰীয়া এগৰাকী বৃদ্ধই ইতিমধ্যে ভোটদান সাব্যস্ত কৰিছে। মুখ্যমন্ত্ৰী জোৰাম থাংগাই পুৱাতে আহি শাৰী পাতিছিল। মুখ্যমন্ত্ৰীগৰাকীয়ে কিন্তু EVM বিকল হোৱাৰ বাবে পৰৱৰ্তী সময়ত 2.5 ঘণ্টাৰ পাছত তেখেতে আহি আকৌ ভোটদান সাব্যস্ত কৰিছে। তেওঁৰ ভোটাধিকাৰ সাব্যস্ত কৰি তেওঁলোক জয়ী হ'ব, এককভাৱে জয়ী হ'ব বুলি পুনৰবাৰ দাবী কৰিছে। আৰু এই মুহূৰ্তত আমি তিনিগৰাকীকৈ জ্যেষ্ঠ সাংবাদিকৰ সৈতে সংযুক্ত হৈছোঁ। নিউজ ৰুমৰ পৰা ছিনিয়ৰ এছ'চিয়েট এডিটৰ পাৰ্থজ্যোতি বৰা, মিজোৰামৰ পৰা বিজু কুমাৰ ডেকা আছে, আৰু মিজোৰামৰ পৰাই আছে আমাৰ সৈতে অনিৰুদ্ধ লস্কৰ। আমি আটাইকেইগৰাকীৰ সৈতে বিষয়টো সংক্ৰান্তত কথা পাতিম। পাৰ্থজ্যোতি বৰা, আপোনাৰ ওচৰলৈ আহিছোঁ প্ৰথমতে। ইয়াৰ পূৰ্বে 2018 চনৰ যদি আমি ডাটা চাওঁ, তেতিয়াহ'লে কোন জয়ী হৈছিল সেইখিনি কথা সবিস্তাৰে আপোনাৰ পৰা মেজিক ৱালৰ জৰিয়তে জানিব বিচাৰিম। কৃপাঞ্জল, এইখন হৈছে মেজিক ৱালত মিজোৰামৰ মানচিত্ৰ। মিজোৰামৰ মানচিত্ৰ আৰু এই মানচিত্ৰখনত আপোনালোকে দেখিছে, আপুনি দেখিছে, দৰ্শকে দেখিছে, তিনিটা ৰং, তিনি ৰঙৰ সমষ্টিবোৰক বিভক্ত কৰা হৈছে তিনিটা ৰঙত, নীলা, সেউজীয়া আৰু হালধীয়া। আৰু সেই যি সেউজীয়া ৰংসমূহৰ যিসমূহ সমষ্টি, সেউজীয়া ৰঙৰ যিসমূহ সমষ্টি, কেইটা সমষ্টি, 26টা সমষ্টি, আৰু সেই 26টা সমষ্টি দখল কৰিছে MNF-এ। সেউজীয়া ৰঙে প্ৰতিনিধিত্ব কৰিছে এই মানচিত্ৰখনত MNF-ক। আৰু 2018 চনত এই আছাম মিজোৰামৰ মানচিত্ৰ এখন সীমান্ত ৰাজ্য, উত্তৰ পূৰ্বাঞ্চলৰ অন্যতম এখন শান্তিপূৰ্ণ ৰাজ্য। এই ৰাজ্যখনত 2018 চনত MNF-এ 26টা আসন দখল কৰি চৰকাৰ গঠন কৰিবলৈ সক্ষম হৈছিল। মেজিক নাম্বাৰ যিহেতু 20-21, অনায়াসে MNF-এ চৰকাৰ গঠন কৰিবলৈ সক্ষম হৈছিল। আৰু জোৰাম থাংগা পুনৰবাৰ মুখ্যমন্ত্ৰী হৈছিলে 2008 চনৰ পিছত, 10 বছৰৰ পিছত, আৰু দেশৰে বয়োজ্যেষ্ঠ মুখ্যমন্ত্ৰী হিচাপে তেওঁ ৰেকৰ্ড কৰিছিল। তেওঁৰ বয়স আজিৰ তাৰিখত 79 বছৰ, 80 বছৰৰ এজন ব্যক্তি আৰু দেশৰে বয়োজ্যেষ্ঠ মুখ্যমন্ত্ৰী। তাৰপিছত ZPMৰ আলোচনা হৈ আছে, ZPM
হৈছে জোৰাম পিপলছ মুভমেণ্ট, এগৰাকী প্ৰাক্তন আই পি এছ বিষয়াৰ এইটো এটা ৰাজনৈতিক দল, নেতৃত্বত আছে লালদাও হোমা, যিজন বিষয়াৰ কথা কৈছোঁ তেওঁৰ নাম লালদাল হোমা। তেওঁ আঠখন, তেওঁৰ দলটোৱে আঠখন আসন পাবলৈ সক্ষম হৈছিল, ইয়াত তেওঁক প্ৰতিনিধিত্ব, তেওঁৰ দলটোক প্ৰতিনিধিত্ব কৰিছে মানচিত্ৰখনত হালধীয়া ৰঙে। এই সমষ্টিসমূহত, এই সমষ্টি মধ্য মিজোৰামৰ এই সমষ্টিসমূহত জেড পি এমে জয়লাভ কৰিবলৈ সক্ষম হৈছিল, যদিও ভোটৰ পাৰ্চেণ্টেজ 8.5% ভোটে তেওঁলোকে লাভ কৰিবলৈ সক্ষম হৈছিল জেড পি এমে, কিন্তু আসনৰ সংখ্যা সৰ্বাধিক আছিলে। কংগ্ৰেছৰ যদি কথা ক'বলৈ যোৱা যায়, নীলা ৰঙৰ সমষ্টিসমূহ হৈছে কংগ্ৰেছৰ, নীলা ৰঙৰ সমষ্টিসমূহ হৈছে কংগ্ৰেছৰ, আৰু 36 নম্বৰ এই সমষ্টিটো, এই সমষ্টিটো গেৰুৱা ৰঙৰ এই সমষ্টিটো বিজেপিৰ সমষ্টি, আৰু এই বিজেপিয়ে 2018 চনত মাত্ৰ এখন আসন জয় কৰিবলৈ সক্ষম হৈছিল। এই 36 নম্বৰ সমষ্টিটো হৈছে টুইচাং, আৰু টুইচাঙক বুদ্ধধন জাকমা নামৰ এগৰাকী বিধায়কে বিজেপিৰ টিকেটত অৱতীৰ্ণ হৈ তেওঁ জয়লাভ কৰি জয় সাব্যস্ত কৰিছিল, আৰু বিজেপিয়ে এক প্ৰকাৰ মুকলি আসন, এটা আসন পাই তেওঁলোকে নিজৰ ৰাজনৈতিক যাত্ৰা, নিৰ্বাচনী যাত্ৰা আৰম্ভ কৰিছিলে মিজোৰামত 2018 চনৰ পৰা। এইবাৰ সমষ্টি বিশ্লেষণ ঠিক এই ধৰণৰ। মিজোৰাম এখন ক্ষুদ্ৰ ৰাজ্য, 40খন আসনত এইবাৰ নিৰ্বাচন অনুষ্ঠিত হৈছে, 3-কোণীয়া নিৰ্বাচন বুলি ক'ব পাৰি, যদিও বিজেপিয়ে দাবী কৰিছে 6খনৰ পৰা 7খন আসন মন কৰিব। বিজেপিয়ে যোৱাবেলি প্ৰতিদ্বন্দ্বিতা কৰিছিল 39খন আসনত, এইবেলি তেওঁলোকে প্ৰতিদ্বন্দ্বিতা কৰিছে 23খন আসনত, আম আদমি পাৰ্টীয়ে 4খন আসনত প্ৰতিদ্বন্দ্বিতা কৰিছে, আৰু বাকী জেড পি এম, কংগ্ৰেছ আৰু এম এন এফে 40খন আসনত প্ৰতিদ্বন্দ্বিতা কৰিছে। যাম পাৰ্থজ্যোতি বৰা, অকণমান সময় আপোনাক হল্ডত ৰাখিছোঁ। এইবাৰ আমি ভোটগ্ৰহণ কেন্দ্ৰলৈ যাব বিচাৰিছোঁ, মিজোৰামৰ ভোটগ্ৰহণ কেন্দ্ৰলৈ। অনিৰুদ্ধ লস্কৰ, আপুনি কোনটো কেন্দ্ৰত আছে, আপোনাৰ পৰা সেই পৰিৱেশো জানিম শেহতীয়া। হয়, মই এতিয়া চাৰ্লুই যিটো কনষ্টিটুৱেঞ্চি, কলাছুৰ জিলাৰ 3খন ছিট আৰু 3খন ছিটৰ এই সমষ্টিত আছোঁ। যিটো অলপ আগতে আপুনি কৈছিলে পল পাৰ্চেণ্টেজটো কিমান হৈছে, আমি ৰাতিপুৱাৰ পৰা দেখিছোঁ ইয়াতে বহুতকেইটা আগতে আৰম্ভ হৈ যায়। মিজোৰামত ৰাতিপুৱা 5টা-6টালৈ বজাৰত একদম জাম লাগি যায়, এনেকুৱা অৱস্থা হয়। ছেইম পৰিস্থিতি ইয়াতেও আজি ৰাতিপুৱাৰ পৰা আৰম্ভ হৈছে। য'ত মই আছোঁ ইয়াতে, যিটো এই সমষ্টিখনৰ এটা পলিং ষ্টেচনত দেখিব পাৰে কেনেদৰে বেঞ্চত বহি আছে, ইয়াতে 543 ভোটাৰ্ছ আছে এতিয়ালৈকে, কিন্তু 180 ক্ৰছ হৈ গৈছে। তাৰমানে 10টাৰ ভিতৰত এতিয়ালৈকে আমি ক'ব পাৰোঁ 35% ভোটকাষ্ট হৈ গৈছে। নিশ্চয় 35% হৈছে, কিন্তু খুব কম সময়ৰ ভিতৰতে হয়তো গোটেইখিনি ভোটাধিকাৰ সাব্যস্ত হৈ যোৱাৰ সম্ভাৱনা আছে। আপোনাৰ ওচৰলৈ যাম এই মুহূৰ্তত, বিজু ডেকাৰ ওচৰলৈ আহিছোঁ। বিজু কুমাৰ ডেকা, আপুনি কৈছিল প্ৰায় 17% ভোটাধিকাৰ সাব্যস্ত হৈছে আপুনি যিটো কেন্দ্ৰত আছে মিজোৰামত ইতিমধ্যে, আপোনাৰ পৰা শেহতীয়াখিনি জানিম। অনিৰুদ্ধ, বিজু ডেকা আমাৰ সৈতে সংযুক্ত হৈছে আইজলৰ পৰা, অনিৰুদ্ধ সংযুক্ত হৈ আছে সীমান্তৰ এটা সমষ্টিৰ পৰা, সীমান্তৰ এটা সমষ্টিত অনিৰুদ্ধ উপস্থিত আছে। অনিৰুদ্ধ, মই আপোনাক সুধিব বিচাৰিম, মই পাৰ্থই ক'লোঁ নিউজ ৰুমৰ পৰা আপোনাক সুধিব বিচাৰিম, আপুনি যিহেতু সীমান্তৰ এটা সমষ্টিত উপস্থিত আছে, মিজোৰাম আৰু অসমৰ যি সীমান্তৰ সংঘাত হৈছিল, এই সংঘাতে সেই সমষ্টিকেইটাৰ নিৰ্বাচনত প্ৰভাৱ পেলাইছে বুলি আপুনি ভাবেনে, বা পেলাব বুলি ভাবেনে ভোটাধিকাৰৰ ভোটদান কৰাসকলৰ আচৰণত? নাই পাৰ্থ, আমি যেতিয়া আহিছোঁ আমি আমাক সুধিছে ক'ৰ পৰা আহিছে, মই শিলচৰৰ পৰা আহিছোঁ, কিন্তু এনেকুৱা কোনো মনোভাৱ নাই বৰ্ডাৰ ডিছপুট লৈ বা কিবা লৈ। এইবিলাক ৰাজ্য চৰকাৰে চাব, জোৰাম থংগাৰ মিনিষ্ট্ৰী যোৱা বছৰ আছিলে, এইবিলাকে কিবা কিমান কাম কৰিছে এইবিলাক লৈ এইবিলাক চাব, কিন্তু মানুহবিলাকে আমাক বহুত হেল্প কৰিছে। মই কিছুদিন আগতে আহিছিলোঁ পাৰ্থ ইয়াতে কলাশিৱ সমষ্টিত, তেতিয়া কংগ্ৰেছৰ কেণ্ডিডেটৰ এজেণ্টে মোক লৈ গৈছে এম এন এফৰ অফিচ, জেড পি এমৰ অফিচ, এনেদৰে এটা পৰিস্থিতি, এনেদৰে এটা পৰিৱেশ ইয়াতে। কিন্তু ডাঙৰ কথা আৰু ইণ্টাৰেষ্টিং হ'ল, ইয়াতে মিজোৰামৰ 40খন ছিটৰ কাৰণে 8.5 লাখ ভোটাৰ আছে। আমাৰ কাষৰ শিলচৰত অলপ দিনৰ পিছতে আমি লোকসভাত যাম, শিলচৰ লোকসভাৰ ছিটৰ 11 লাখ ভোটাৰ। তো সৰু সৰু ছিট, সৰু সৰু এইটো 10,000-12,000 মান ছিটৰ এক প্ৰকাৰ ক'ব পাৰি। অসমৰ এটা লোকসভা সমষ্টিত যিমান ভোটাৰ্ছ আছে, যিমানসকল মত ভোটাৰ্ছ আছে, তাতকৈ কম সংখ্যক ভোটাৰ্ছ সমগ্ৰ মিজোৰামখনতে। আপুনি শিলচৰৰ কথা কৰে, শিলচৰত মতদান সাব্যস্ত কৰিব 11 লাখ লোকে সমাগত 2024ৰ নিৰ্বাচনত, আৰু আজিৰ তাৰিখত যি 40খন আসনৰ কাৰণে মিজোৰামত নিৰ্বাচন অনুষ্ঠিত হৈছে, 40খন বিধানসভাৰ আসনৰ কাৰণে নিৰ্বাচনত ভোটাৰৰ সংখ্যা কিমান, ভোটাৰৰ সংখ্যা 8.5 লাখ বা 8 লাখৰ পৰা 9 লাখৰ ভিতৰত। বিজু ডেকা আইজলৰ পৰা সংলগ্ন আমাৰ সৈতে সংযুক্ত হৈ আছে। বিজু ডেকা, আপুনি নিৰ্বাচনৰ বাতৰি দি আহিছে বা মুখ্যমন্ত্ৰীগৰাকীয়ে মতদান সাব্যস্ত কৰিলে, এতিয়া কথা হয় এখন সৰু ৰাজ্য,
তিনিকুণীয়া যুঁজ হ'ব বুলি ৰাজনৈতিক বিশ্লেষকসকলে কৈছে। কিন্তু এটা অতি গুৰুত্বপূৰ্ণ কথা, যি সময়ত উত্তৰ পূৰ্বাঞ্চলৰ আন ৰাজ্যসমূহত বিদেশী প্ৰবজিত বিদেশীৰ ইস্যুটো অন্য ধৰণে বিশ্লেষণ হয় বা অন্য ধৰণে উত্থাপিত হয়, উত্তৰ পূৰ্ব আন ৰাজ্যসমূহত প্ৰবজিত বিৰোধীসকল প্ৰবজিত বিদেশীসকলক বা অবৈধ বিদেশীসকলক আঁতৰোৱাটো নিৰ্বাচনী ইস্যু হয়, কিন্তু এম এন এফে ম্যানমাৰ বা বাংলাদেশৰ পৰা অহা কুকি চীন বা চীনমূলীয় লোকসকলক আশ্ৰয় দিয়াটোক নিৰ্বাচনী ইস্যু কৰিছে। সেই গতিকে এইটোক আপুনি কেনেদৰে বিশ্লেষণ কৰে মিজোৰামৰ প্ৰেক্ষাপটত? দেখা যায় যে অসমৰ প্ৰেক্ষাপটত যেতিয়া নিৰ্বাচন আহে, বাংলাদেশী ইস্যুটো আহে, অবৈধ প্ৰবজনকাৰীৰ কথাবিলাক আহে, কিন্তু মিজোৰামৰ কথাটো সুকীয়া। ইয়াৰ কথাটো হ'ল যে মিজো নিগৃষ্টীয় যিসকল লোক আছে তেওঁলোকে এইটো কথা বিশ্বাস কৰে যে ব্ৰিটিছে যেতিয়া ইয়াত ব্ৰিটিছৰ শাসনকালত আৰু স্বাধীনতাৰ সময়ত ইয়াত তিনিখন ৰাজ্য তিনিখন দেশ কৰি থৈ গৈছিল, ইণ্ডিয়া, পশ্চিম পূব পাকিস্তান আৰু ম্যানমাৰ, এই দেশকেইখনত তেওঁলোকৰ নৃগোষ্ঠীয় মিজো নৃগোষ্ঠীয় লোকসকল তাত ভাগ বতৰা হৈ গ'ল আৰু সেইসকল তেওঁলোকৰ নিজৰ ভাই ভনী বুলি পেলাই তেওঁলোকে বিশ্বাস কৰে, তেওঁলোকৰ নিজৰ ছিষ্টাৰ্ছ এট বৰ্ডাৰ বুলি পেলাই তেওঁলোকে বিশ্বাস কৰে আৰু সেইসকলৰ বিপদে আপদে তেওঁলোকক সহায় কৰাটো মিজো জনগণৰ নৈতিক কৰ্তব্য বুলি তেওঁলোকে বিশ্বাস কৰে। আৰু আমাৰ অসমৰ ক্ষেত্ৰত যিখিনি কথা কোৱা হয় যে অবৈধ বাংলাদেশী প্ৰবজনকাৰী বিদেশী প্ৰবজনকাৰী খেদাৰ ক্ষেত্ৰত, কিন্তু ইয়াৰ তাৰ বিপৰীতে ইয়াৰ মিজোৰামৰ নিজৰ যিসকল লোক দেশ বিভাজনৰ সময়ত বাংলাদেশত ৰৈ গ'ল বা ম্যানমাৰত ৰৈ গ'ল এইসকলক আমি এই খবৰৰ ধাৰা অব্যাহত ৰাখিম, এই ধাৰা অব্যাহত ৰাখিম, আটাইকেইগৰাকী আমি লাইনতে ৰাখিম, আমি হল্ডত ৰাখিছোঁ কিছু সময়ৰ বাবে, আমি আন এটা বিৰতি লৈছোঁ।